Eight hoy to an algebuli koli hobona. More api biani di khorat buri koli rakhim neki ha. Hey Champa, toh duite halka alosona kori lo. Oh. মই জাতা লোরা নানু নহয় জিটু লোরার কথা কইছু কি বৰ ভদ্ৰ অমায়িক চলি বুঝছা অ অলিও অনালি হুজুক এটা মারা গেলা ইনাম হজৰল ইমান ভাল আছিল চলিটু এনালে এটা কাম নৰাকিও তাক বিছৰি আনি আৰু ঘৰত নাখালিও কাৰণ নিজৰ সোৱালি এজনী বুঢ়ি কৰি ৰখাৰ ইচ্ছা কাৰো মাক দেউতা কৰি নাই মই আকৌ উত্তৰটো কিবা বেলেগ আহিব বুলিহে ভাবিছিলো তাৰ মানে আপোনাৰ ফালৰ পৰা বিহিত ব্যৱস্থা একোৱেই নাই নেকি বিহিত ব্যৱস্থা কি হ'ব এয়া তুমি জানাই মৰমী কাৰণ মই নহাকৈ তুমি থাকিব পাৰিলেও মই নোৱাৰো তোমাক মই বহুত ভাল পাওঁ মৰমী ময়ো জানো আপোনাক কম ভাল পাওঁ বিচাদা তেতিয়াহ'লে তুমিতো জানাই তোমাক পাবৰ কাৰণে মই কি কি কৰিব পাৰোঁ জানো বিচাদা সকলো জানো কিন্তু এনে আপোনাক এবাৰ জোকাইহে চালো আপোনাক জোকাই মোৰ বৰ ভাল লাগে এতিয়া বলক বিছাদা এনে কৈ থাকিলে পিতাই আহি দেখা পাব আহো দুই আই দেউৱে মাক খুধিলে ঐ ৰাম কি হাত হলাব পাইহে চা মোৰ মৰমৰ খুৰকালি সনা মোৱাটো ইমান ঠৌগাকে বিয়া নাম গাইছা বিয়াগত লাগছি তোর মোৰ পুৰা বিয়া বিয়া লাগি আছে আৰু হয় নেকি মোৰ ঠদৰ পচলাটো বিয়াগত লাগছি এনে হলি আমি বিয়া নাম এটাকে গাওঁ হা ভিনি আপুনি বিয়া নাম গাব ও বিয়া বিয়া লাগছি আজি তোরে মোরে দরা কইনা বহিব আহি সতালর মাঝতে আমি দো নাচু আহা মনর উলা হতে এ মনর উলা হতে নাচ কুরখালি নাচ এই কঁকাল ভাঙি নাচ ওই নাচ ভিনিহি নাচ অকল কঁকাল ঘুরাই নাচ এই চুপ কি বান্দারৰ নিচিনা নাচি আছা হা তার নাচ নাচা কিয়া বিয়া গাত লাগছি তার ও আপুনি দেখোন নাচিছে হে কেনে কিবা মই নাচিছো এই আদাক দেখি উঠিল গা কাটৰিয়া বুলে মুকে খা বেটা নাচবাইছা তই ইতে বাটৰ মুৰত যা বাটৰ মুৰত কেলে বিধি কোনবা আহিবনি তই তাতে পাহাৰা দিবি কুনি আহে কুনি নাহে চাই থাকিবি কোন আহে কোন নাহে ক ভিনি কোন আহে সেইটো বাৰু দেখা পাম কিন্তু কোন নাহে সেইটো কেনেকে মই চাই ভিনি আমরার গুটি হেন চকু দুটা দি চাই থাকবি আমার ঘরত কোনবা আহিলি ভিতর সোমবা নেদবি বাইরে বাইরে খেদি দিবি কারণ মোর এনাই গাঁওখানের শত্রু বেশি হয়েছি যা ঠিক আছে এটা কথা নহয় ভিতরে যদি ফু ফুকে মুখ নোকোয়াকে সোমায় তেতিয়া কোনবা যদি তোর ফু ফুকে সোমে তেতিয়া তই গলতা মারি বাহির কর দিবি আর চেনুনে ঠেনু হেতুক দূরের পর দেখলি তাক দূরের পর লাঠি লই খেদবি যা কাকু সোমাব নেদবি গো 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 এই বেশি হচ্ছি নাকি নক্রম এগলে কাম কি হলে গুছে হসালো বাপারে বাপ তন্দুর মুঠিতে কোনো ডেভেলপ বলা বস্তুই নাই হা আজি 17 বছর আগতে যে হুকন বিস্কুট আর সার দিছিলি আজি হে আকাই গতি বিস্কুট না হা যদি কি হাবি বাপা ও কম পয়সা প বস্তু মিলে পাই ফেলাই হে তন্দে কেতলে মুখতের পিঠিয়া মালপর কথা পাহি গেলি হা ইয়ার পিছে কিন্তু এগলে নসল বুঢ়ে নসল যদি খন্নেলে কই দিবি যা কি বনে দিবা লাগে তো কই দিবি নয় দিলুয়ে ইতে বাখালি মনত রাখ জানো অলক চলক ফলক গোটাই কিন্তু তোর বডিটোর কথা একবার ভাবি চাইছে না তোর কিবা বডিটো দেখুন মাটি টানা চাকরের দরে হেলেনে আহিছি মোৰ দেখাই আছে গম পাইছা না তই ৰাজকুমাৰৰ কথা বাদ দি তই বুঢ়া শগুনৰ হৈছোন অন্তত তয়ো সেই বুঢ়ী শগুনে হব পাৰিবি নাখাও তোৰ চাহ লওঁ এই শুকন বিস্কুট
মোৰ চকুৰ পৰা কোন সাৰিব পাৰিব। মানুহ আহিলে বোলে বাহিৰা মানুহ কোনো সোমাবলৈ নিদিবি, আনকি মাখি এটা সোমাবলৈ নিদিবি, সেইকাৰণে মই ইয়াতে ৰৈ আছো। এই গৰু কথা, তোৰ মাথাত কি আছে? মোৰ মাথাত পাত্তা নাই, কেলে চুলি আছে দেখা নাই নেকি? চুলি আছে গম পাইছো, পিছে হেৰি নহয়, মই বাহিৰা মানুহ নহয় নহয়, মই গাঁৱৰে মানুহ, তাৰ উপৰি মই চেপাৰ বন্ধু। এই বন্ধু চন্ধু মই এইবোৰ একো চিনি নাপাওঁ, মুঠতে আপুনি য'ৰ পৰা আহিছে তোলৈকে বাহিৰে বাহিৰে গুচি যাওঁ, মই কাকো যাবলৈ নিদিওঁ। অ' তাৰ মানে কেছটো কিবা গৰবৰ, ভিতৰত চাগে কিবা খানা চানা চলি আছে ভাই, সেইকাৰণে মোক বুদ্ধি কৰি যাবা দিয়া নাই এই ভাই। নাই নাই মই যাবাই লাগিব, কিবা এটা বুদ্ধি কৰোঁ ৰহ। পাৰি কি ভাবি আছে আপুনি? ভাবছো মানে মই যদি নাযাওঁ তেতিয়াহ'লে তোৰ কিন্তু বিৰাট লছ হ'ব দেই ভাই। আপুনি নগ'লে মোৰ লছ হ'ব? কি লছ হ'ব খুৰা? ঐ মই তোৰ কাৰণে বিৰাট ভাল খবৰ এটা লৈ আহিছো, তই যদি যাব নেদা তেতিয়াহ'লে নাযাওঁ আৰু, ঘৰতে যাম। ৰ'বচোন ৰ'ব, সেই নহয় ভাল খবৰটোনো কি, কৈ থৈ দিয়কচোন। ঐ গজমুৰা, তোৰ নাম হেমা নহয়নে? চম্পাৰ বিয়াৰ দিনা একেখন ৰভাৰ তলতে তোৰ যাতে বিয়াখন হৈ যায়, সেই কথাটোৱে মই কমাইছো চেপা। কি কৈছে আপুনি? মোৰ বিয়া হ'ব? অ' দেদা আপুনি সঁচা কথা কৈছেনে? আকৌ মিছা কথা ক'ম নেকি মই? মোৰ বোলে লাষ্টটোৱে খুন্দা মাৰি ধৰিছে। খুন্দা মাৰি ধৰিছে? অলপ পিছত বাগৰি পৰবিয়া। পিছে হেৰি নহয়, চেপাই তোক এই পদূলি মুখত কিয় ৰখি থাকবা দিছি, তইতো গম পাৱাই নাই। অ' মইতো একো গম পোৱা নাই, মোক ইয়াত থাকিবলৈ দিছে, মই ৰৈ আছো আৰু। গম পোৱা নাই? এই ভিতৰত সিহঁতে পথাৰ মাংস দি মজা মাৰি ভাত খাইছি, আৰু পথাৰ মাংসৰ বাছ পাৱা বুলি তোক এটা ৰখি থাকবা দিছি, কাৰণ তই খাবা খুজলি নহয়, বুজি পাইছা? অ' হয় নেকি? পিছে অ' দাদা আপুনি কথাটো কেনেকৈ গম পালে? মই দেখোন কথাটো গমেই নাপালো। তোক গম দিলেহে তই গম পাবি বুৰ্বক। এই বিশ্বাস নহয় যদি তই ইয়াতে এক মিনিট থাক, মই পটকে যাম, চাই কিনে আকৌ আহিম। ঠিক আছে হয়নে? আপুনি হাউতকে যাওক, গৈ পেলাই চাই আহক। হ'ব দে, আপুনি আকৌ দেৰি নকৰিব, নহ'লে মোক সেই টপা ভিনিহে পিঠি ফালিব, মোক একদম ইয়াত ৰৈ থাকিবলৈ কৈছে। এই গজমুৰা তই চিন্তা নকৰিবি, তোৰ কথা মই নেপেলাওঁ দে, আহিম যাম। আপোনাক বৰ ভাল লাগিলে কিবা এটা। মানুহটো যেনেকৈ ডাও ডাওকে গৈছেগে, কথাটো বাৰু সঁচা নে মিছা হ'বও পাৰে পাই, কাৰণ কাৰণ সেই টপাটোৱেতো মোক খোৱা দেখিবই নোৱাৰে। অঁ মোক চাকে এৰি পেলাই সিহঁতি পুৰা দকচি পিটি খাইছে, পাত্তা নাই। ঐ চেপাকাই, চেপাকাই, এইয়া মানুহ নাই, কোনো নাই। ঐ চেপাকাই, কি এই টায়াৰ গাড়ী হা আটাহ কিয় পাইছা হে? কোনে সোমাই আহিব দিছি তোক, বাটত কাকো পোৱা নাই তই? এই পাইছিলোঁ, মস্ত ঢেকুৰা কুকুৰ এটা পাইছিলোঁ, ভোক ভোকে ধৰিছিলে, কামেলাই হয় মোক। পিছে ভাগ্য ভাল, মোৰ হাতত এক টুকুৰা পাঠাৰ মাংস আছিল, তাৰ মুখত মাৰি দিলোঁ, দিয়াৰ পিছত মই গুচি আহিছো। বাপৰে বাপ, পাঠাৰ মাংস আৰু এই ভেবুৱা ভিখাৰীটোই খাবা আনছিল, কথাটো সঁচাই কৈছি না মিছাই কৈছি? হেই চেপাকাই, কি ভাবি আছা, বহিবা নেদা নেকি? এই বহিবা নালাগে, আজি বহি লাভ নাই, ঘৰত কোনেও নাই। ঘৰত কোনো নাই? তই দেখোন আছায়ে। আৰু এটা কথা নহয়, ঘৰত আলহী আহিলে বহিবা দিবা লাগে, খাতিৰ বাতিৰ কৰিব লাগে, তই দেখো অপমানহে কৰ বাপাহাৰে। এই অপমান নহয়, উকিল খাবি, সোনকালতে মোৰ ঘৰৰ পৰা আঁতৰ হওঁ। এইয়া মই কিয় আইছোঁ, কি কাৰণত আইছোঁ, তইতো কথাটো সোধাই নাই, ডাইৰেক্ট যাবা দিছা খালি। এই কিবা খবৰ আনিছা নেকি হে? যিটো খবৰ শুনিলে মোৰ প্ৰেচাৰ উঠি যাব।
এই ভাল খবর তো কম তার আগত কইছো তোর খবর কি এই মোর কি খবর থাকবো মোর খবর এক নাই তোর যদি কিবা ভাল খবর কবা লাগা আছে কও নহলি মোর ঘর প্রায় ইতেই গও এই তেইটা ভাল হুরত কথা কইছো নাই ভাই কি গো গো করি থাকা ভাই মই কি বয়া হুরত কথা কলুই তোর মতলব তো কি কও আরে এরে পড়া তাড়াতাড়ি গও তই মস্তানন নিছিনা কি বাজে ইংলিশ কবার হইছ ভাই কোন স্কুলত পড়িছিলি তই মই বিয়া পাস তথাপিও কিন্তু মই ইংলিশত কথা নকও এই তই পাল্লিহে কবি হ্যাঁ নকল করি তই এলপি স্কুলটো পাস কৰছ না নাই পাত্তা নাই হ্যাঁ হি বিয়ে পাসি হ্যাঁ এই তই ভালে ভালে যাবি নে তোর এটা টায়ারৰ যিটো অবশিষ্ট আছে হেতু খুলি তোক জোৱাৰ ব্যৱস্থা কৰিম এই শুন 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 বৰ ধুনীয়া কথা আহ ইফালে আহ অ মই ভয় নকৰো কচু দোস্তৰ মত কচু এশবাৰ কচু হাজাৰ বাৰ কচু কিন্তু মই কি বয়া কথা কচু হেতু একবাৰ তেকে নিজে উঠি চাকচোন নহয় মানে কৈছা ছোৱালী মানুহ নকয় বিয়া বাৰু কথা কলে অলপমান বয়া পাই নহয় ঐ তোক মই প্ৰথম দিনাই কোৱা নাছিলো কত উল্টা পাল্টা লগে নমাৰবি আৰু তই যাই যে হে কৰলি ইয়ে বাই মই এক চাহু নেদাওঁ ভাতো নেদাওঁ ই মোক মস্ত অপমান কৰে নিজে কৈছিলি আপি চলিবলৈ ঘৰত থাকিলি লৰা মানুহ চাবা আহিবই এতিয়া মই চালো দেচোন তাতেনো তোন্ধৰ কি হোৰ আপত্তি বাপৰে বাপ মাথা নুঘূৰাব যিডাল ৰদ দিছি হে বাগৰি যি পৰা নাই সেই বহুত এ বগী মাই এক গিলাচ বঢ়িয়াকে নিমু চৰপাত খুৱাবি না এখন ঘৰৰ পৰা উলিয়াই দি নহলি কিন্তু মই ইয়াৰ পৰা গুচি যাম নিজৰ গাঁৱৰ ছোৱালী এজনী বিয়া হব মনটো কিমান ভাল লাগছি কাৰণ তোৰ ছোৱালী মানে মোৰ ছোৱালী হয় নেকি তোৰ ছোৱালী মানে মোৰ ছোৱালী বেটা সোণামুৱা কথা কবাইছা হা নহয় যদি কি এই ভাই ডাঙৰ পেজন এটা দিবা নহলিও দুই এখন কাম কৰি দি দুই পইচা পাম লগতে ভোজটো খাব পাৰি নিজৰ গাঁৱৰ বিয়া বুলি নে কি এই খৌকা ৰাক্ষস ৰাজ্যৰ কোনে কৈছে তোক মই বিয়া পাতি ভোজ দিম বুলি হা এই কোনে ক'ব লাগে গোটেই গাঁওখন বাছ হলেই গেছি তোৰ ছোৱালীৰ বিয়া বুলি হা গাঁওখনত বাছ হলেই গেছি আৰু তই কুকুৰৰ নিচিনা সেই বাট শুঙি শুঙি মোৰ ঘৰ চাই মই দেখোন গমেই নাপাওঁ এই কি গম নাপাওঁ ইয়াতে স্কুলৰ ল'ৰা তাতে আকৌ বোলে চিনেমাত কাম কৰা মই নাজানো বুলি ভাবিছা তোৰ কথা শেষ না আৰু কিবা ক'ব লগা আছে এই মোৰ হাতত এটা ল'ৰা আছে তাৰ নাম নেউলা দেখাত কিন্তু বিৰাট ভাল কিন্তু হাতখন অলপ বেকা একো অসুবিধা নাই চব কাম বন কৰিব পাৰে তাতে মই কি কৰিব লাগে কি কৰিব লাগে মানে এই সিও বিয়া হওঁ হওঁকে আছে তই যদি ইচ্ছা কৰা তোৰো উপকাৰ হ'ব ঐ এই তোৰ মতলবটো কি কি ক'বা খুজিছা তই বুজিও নুবুজা হোৱা ঐ ভাই চম্পাক যদি তই বিয়া দিবা ইচ্ছা কৰা সিও আহি কিনে তোৰ ঘৰতে ঘৰ যোৱাই হৈ থাকবো কাৰণ তাৰ ঘৰ বাৰী নাই তোৰে সহায় হ'ব তোক মই ইয়াত এক মিনিটো থাকবা অপমান কৰিব আহিছা হা হাত ভাঙা চলি মোৰ ঘৰত ধকা ৰাখা তই তোক মই আজি কি কৰো এই মই কিনো বেয়া কথা ক'লো এই বাপ পাব এই মাৰবো সি মোক মই যাওঁ ভাল ঐ যাওঁ দে ক'ত পলেলি হা বা তাৰ ইমান সাহস সি মোক পেচাৰ নুঠা মানুহক পেচাৰ উঠাই মাৰিব এই ধামাক আজি এক চাত দিম সি কিয়া ইয়াক সোমাবা দিলে আমি গলো একেবাৰে ডাঙৰ খাই উঠা কিনো কৈ থাকা কিয় নকম এই তই দেখোন সেই অনবৰতে মোবাইল যদি পিৰিবি সেই কিবা গান মাৰি মাৰি মুখৰ ভাজ দেহাৰ ভাজ দি থাকা এনে গান এটা চেনীৰ আগত গাব নল্লি
মই গান গাম চেনি নাগো কি কথা কয় বাই তই কি বলি ভাবু চেনি দাই এ আকো বলি না ভাবে এ ভালে পালা হয় কারণ হি পটককে পড়ি গেল পটককে পড়লা কয় কত পড়লা হয় তাই না জানা ভাউজুর বাইছি কত পড়বো আর প্রেমত পড়লা হয় আর ও বাই তই কিন্তু একটা কথা বহুত দিন কইছে বারে বারে এগলা কথা মোর আগত নকবি তোর কথা শুনি শুনি মোর কান ফুলাই গেছি কান ফুলা হ থাক পিছে তাই ঘরতে পুরি হই যা এ এটা করবা দিলি হেটা করবি এই তাকে যাবা দিলি তাকে যাবি আকো কথা এটা বুঝি না পা রসুন র তাই ভবিষ্যতের কথা তো একবার ভাবি চাইছ না এ ভাই তুই কি নু কথা কহে চেনি নাই দেখুন চম্পাক জানে প্রাণে ভাল পায় তুই দেখুন জানায় ইয়ে ভাল পায় এ থৌ এ চেনি এনার ভাল পা তো মিটিরে সদায় দি ঢাকি থৈছি দেখা নাই লড়া বিচারি কিনকে হাপাতুরি খাই ফুসছি সেইকাৰণে কৈছো তো এই চান্সতে পাৰা যদি চান্স তো লৈ ল নহলি পিছত পস্তা থাকবি এ ভাই মোক কিন্তু এগুলা কথা নকবি তোক আজি লাষ্ট ওয়ার্নিং দিলো এ জিয়া মা এ ভাল কথা কওঁতে এতিয়া ময়ে বেয়া হলো এ পিছত গম পাবি যা লাষ্টত যাই পেলে তই সেই কুচিয়াৰ পাল্লা নপল্লিহে ৰক্ষা জিয়া মইতো নেদেখিলো মই মানুহ এটা সোমোৱাহে দেখিছিলো মই তাৰ কথাই কৈছো তাক তই কিয় ঘৰত সোমবা দিলি মই বারে বারে কোৱা নাছিলো ঘৰত কাকো সোমবা নেদবি বুলি পাত্তা নাই ও ভিনি তেওঁ কৈছে তেওঁ বোলে দুটা ডাঙৰ ডাঙৰ ভাল খবৰ লৈ আহিছে সেইকাৰণে মই পাৰামিশ্যন দিলো আকৌ সোমাবলে নহলে বা নিদো নহয় গম পাইছো কি ভাল খবৰ লৈ আহিছে সি ও তামনে আপুনি কিছু গম পালে ও ভিনি কি ভাবিলে কি ভাবছো মানে কি ভাবাৰ কথা কৈছে ডুপ্লিকেট মাথা লগাই লৈছা কবা নচুৱা মই এগলা দিনতে সপান দেখছো নে বাস্তৱতে দেখছো সপোন নহয় বাস্তৱতে এই যথা মূৰ্খ তো লাজ লগা নাই মোৰ আগত এগিলা কথা কবাৰ হা তো কোনি কৈছি চম্পাৰ বিয়াৰ অভাৰ তলতে তোৰ বিয়াখানো পাতিম বুলি কিয় এতে কৈছ আকৌ কোন হাতু এই সেইটো যে সেইটো যে কি হাতু কি হাতু নহয় কেলে এই যে ককালটো যে সিয়া এই নামটো ককাল সিয়া নেকি কি নাম কও নামটো নাজানো কেলে আমাৰ ঘৰলে যে আহিছিলে লবলি আগতে তেওঁ কৈছিল তেওঁ বোলে এজনী ধুন্দী আৰু ৰূপহী ছোৱালী মোৰ কাৰণে বোলে চাই থৈছে আৰু আপুনি কৈছে বোলে চম্পাৰ বিয়াৰ একেখন ৰভাৰ তলতে আমাৰ দুটাৰো বিয়াখন পাতি দিব তাৰমানে সি একলা বাহানা মাৰা কথা কৈ ঘৰৰ ভিতৰত সোমছি হা তোক মই মানা করা নাছিলো ঘরের ভিতর কাকু আইবা নেবি বলি তুই কি মোর কথা শোনা নাই হ্যাঁ কও পাত্তা নাই পাত্তা নাই তোর পাত্তা উলে সুর আহ বিয়া পাতা আহ আহ তোর বিয়া খান কেনকে পাতবি মই শিকাই দিছো লাজ লাগে লাজ লাগে ন কেনকে গান গাই জানা নহয় জানা বিয়া লাই হালে জালে লফা হে বিয়া দড়াক নে মাই নহয় নহয় মালিচ কৰিছো তোৰ দুনিটো ঠিক বনাব লাগিব না লাই হা লে জালে কোন কি বস্তু গিলা আহি মোৰ ঘৰত সোমছিয়াই মোৰ জিনা হাৰাম কৰি দিব প্ৰেচাৰ নাই বুলিহে নহলি কোনোবা দিনা ঢাচকে পৰি ঠাচকে মৰি গেলো হয় ৰবাচোন তুমি মানুহ কেনেকৈ পতাতকৈ সন্দেহ নকৰিবাচোন বেলেগ হলি সন্দেহ নকৰিলো হয় কিন্তু চেনু বেয়া যিহে মানুহ যি টি খেল খেলি দিব পাৰে তেওঁ
কিন্তু মনমিত বহুত বয়স হৈছে এ বয়স তো বাদ দিও হে মুঠৰ ওপৰত চেনি চেনু বেয়াৰ ঘৰত আছে জিতা মই ভৱিষ্যত ভাল দেখা নাই অৱশ্যে তুমি ক কথাটো নহন হৈ এ বাদ দি আহিবিলা এ যায় জি করে কৰি থাকক আমাৰ কি আহে যায় হেৰি মই মানে হজতে বাদ নি দিও ৰব কাৰণ চেনিয়ে সম্পৰ পৰা এৰা হাতো খাতাম আৰু এৰা খালি কিবাকে যদি আমাৰ বগী গটে দিবা পাৰো তাই জীবনটোৱে উদ্ধাৰ হৈ যাব ফাল পোৱা বস্তুটো ইমান সহজতে পাৰা বস্তু নহয় মইনা হা কাৰণ মোৰ সপোন আছিল তই হবি মোৰ কইনা আৰু হানিমুনি যাম আমি দুয়ো চাইনা এতিয়া তই নিজে কচোন কেনে হবি মোৰ কইনা তেতিয়াহ'লে আপোনাক একদম ধুনীয়া মেকানিক এটাক দেখুৱাব লাগিব অঁ তই ঠিকেই কৈছা মেকানিক এটাক দেখেই মোৰ যন্ত্ৰ পাতি গিলা চাৰ্ভিচিং কৰিব লাগিব নহ'লে বেছিকে পেট্ৰল খোৱা হৈছে অভিনী এইখন ঘৰত মোৰ বাহিৰ আৰু তেল বেছিকে কোনোবাই খায় নেকি